8 নম্বৰ কুৱেশ্যনটোলৈ কৰিব লৈছোঁ। এই কুৱেশ্যনটো আছিলে 14 চনত আহিছিলে। হোৱাট ডু ইউ মিন বাই স্পেচিফিক ৰেজিষ্টেঞ্চ অফ এ কণ্ডাক্টৰ? হোৱাট ইজ ইটছ এছআই ইউনিট? ইয়াৰ এনচাৰটো হ'ব দি ৰেজিষ্টিভিটি অৰ স্পেচিফিক ৰেজিষ্টেঞ্চ অফ এ কণ্ডাক্টৰ is defined as the resistance of a conductor having unit length and unit area of cross section. And SI unit of resistivity আমি কেনেকৈ লিখিব পাৰোঁ? We can write rho is equal to R into A divided by L. আর মানে ৰেজিষ্টেঞ্চ আমি ৰেজিষ্টেঞ্চটো আমি জোখো ওমত, এৰিয়া গতিকে এইটো মিটাৰ স্কোৱাৰ আহিছে SI ইউনিট, আৰু L লেংথটো আমি মিটাৰত জোখো। এটা মিটাৰে এটা মিটাৰ কেঞ্চেল গুচি গ'ল, গতিকে আমাৰ বাকী থাকি গ'ল ওম মিটাৰ। গতিকে SI ইউনিট অফ ৰেজিষ্টিভিটি হ'বগৈ ওম মিটাৰ। এতিয়া কুৱেশ্যন নম্বৰ 9 নম্বৰটো, এইটো 14 চনত আহিছিলে। ইয়াত কুৱেশ্যনটো সুধিছিলে হোৱাট ইজ এ পটেঞ্চিঅমিটাৰ? উইড ইউ প্ৰিফাৰ এ ভল্ট মিটাৰ অৰ এ পটেঞ্চিঅমিটাৰ টু মেজাৰ দি EMF অফ এ বেটাৰী? এইটো 9 নম্বৰ, আৰু এইটো হৈছে কুৱেশ্যন নম্বৰ পৰীক্ষা আহিছিলে 14 চনত। এই কুৱেশ্যনটো 2022 চনতো আহিছিলে, 14 চনত 22 চন দুইটাতে আহিছিলে। 22 চনত কুৱেশ্যনটো কিয় প্ৰিফাৰ কৰা হৈছে বুলি সুধিছিলে কুৱেশ্যনটোত, আৰু এই কুৱেশ্যনটো কুৱেশ্যন বেংকৰ কুৱেশ্যন নম্বৰ 44ত আছে। আৰু এনচাৰটো আমি এইটো লিখিব লাগিব, এ পটেঞ্চিঅমিটাৰ ইজ এ ডিভাইচ ইউজ টু মেজাৰ এন আননোন EMF অৰ পটেঞ্চিয়েল ডিফাৰেঞ্চ একুৰেটলি। কুৱেশ্যনটোৰ লগতে সুধিছিলে would you prefer a voltmeter or a potentiometer to measure the EMF of a battery? ইয়াৰ কাৰণে এনচাৰটো লিখিম আমি, potentiometer is preferred over voltmeter to measure the EMF of a battery. আৰু ৰিজনটো লিখি দিয়া হৈছে, কাৰণটো কি কাৰণে কৰা হৈছে। ৰিজনটো হ'ব potentiometer is a null method device. At null point it does not draw any current from the cell, and thus there is no potential drop due to the internal resistance of the cell. It measures the potential difference in an open circuit which is equal to the actual EMF of the cell. And another key about, on the other hand, a voltmeter draws a small current from the cell for its operation. So it measures the terminal potential difference in a closed circuit which is less than the EMF of a cell. And that is why a potentiometer is preferred over a voltmeter for measuring the EMF of a cell. আৰু এই কুৱেশ্যনটো ইমানলৈকে কৰিব লাগিব। 10 নম্বৰ কুৱেশ্যনটো যিটো 14 চনত আহিছিলে, এপ্লাই Kirchhoff's laws of current electricity to establish the condition of a balanced Wheatstone bridge. এই কুৱেশ্যনটো অলৰেডি আগৰ ভিডিঅ'টোত কৈ দিয়া আছে, গতিকে আমি নেক্সটলৈ আহিছোঁ। 11 নম্বৰটো, an identical cells each of EMF capital E and internal resistance R are connected in series. A figure দিয়া আছে। Find the expression for current in the circuit given below. এইটো 15 চনত আহিছে। সাৰ্কিটটো দিয়া আছে দৰে, বেটাৰী সেল আছে, EMF এটা সিৰিজত আছে, আৰু এক্সটাৰ্নেল ৰেজিষ্টেঞ্চটো কেপিটেল R, আৰু এই প্ৰত্যেকটো সেলৰ ইণ্টাৰনেল ৰেজিষ্টেঞ্চটো স্মল r বুলি ইয়াত কৈ দিছে কুৱেশ্যনটোত। আৰু ইয়াৰ এনচাৰটো আমি এনেকৈ লিখিম, এই এনচাৰটো আমি লিখিছোঁ, ইন দ্য কুৱেশ্যন ইট ইজ গিভেন এন identical cells each of EMF capital E and internal resistance small r are connected in series. R capital R is the external resistance. তেতিয়াহ'লে আমাৰ total EMF টো কিমান হ'ব? Total EMF of n cell in series, the sum of EMF of all cells. গতিকে এটা যদি E হয়, এনটাৰ হ'লে কিমান হ'ব? NE. দুটা হ'লে twice E হ'ব, গতিকে এনটা হ'লে NE. ঠিক তেনেদৰে কি হ'ব? The total internal resistance of n cells. প্ৰত্যেকটো সেলৰ ৰেজিষ্টেঞ্চ স্মল r আছিলে, ইণ্টাৰনেল ৰেজিষ্টেঞ্চ, গতিকে এনটাৰ কাৰণে স্মল n ইনটু স্মল r। তেতিয়াহ'লে therefore টোটেল ৰেজিষ্টেঞ্চ ইন দ্য চাৰ্কিট, সিৰিজ আছে গোটেইকেইটা বস্তু, যিহেতু সেলটো সিৰিজত আছে, গতিকে ৰেজিষ্টেঞ্চকেইটা সিৰিজত আছে, গতিকে ৰেজিষ্টেঞ্চটো প্লাছ হ'ব এক্সটাৰ্নেল ৰেজিষ্টেঞ্চ কেপিটেল R প্লাছ আৰু ইণ্টাৰনেল ৰেজিষ্টেঞ্চকেইটা স্মল n r। টোটেল ৰেজিষ্টেঞ্চ হৈ যাব চাৰ্কিটটো। তেতিয়াহ'লে আমি চাইছোঁ ইকুইভেলেণ্ট চাৰ্কিটটো কেনেকুৱা হ'বগৈ। চাৰ্কিটটো এইটো আহিব। তাৰমানে আমাৰ এটা চাৰ্কিট আছে, যিটো বেটেৰী ধৰি লৈছোঁ আমি সেলটো EMF স্মল n e আৰু তাৰ ইণ্টাৰনেল ৰেজিষ্টেঞ্চটো স্মল n r, আৰু সেইটো এক্সটাৰ্নেল কেপিটেল R ৰেজিষ্টেঞ্চৰ লগত সিৰিজত আছে।
গতিকে ইয়াৰ কাৰণে কাৰেণ্টটো আমাক লাগে গতিকে কাৰেণ্টটো উলিয়াবৰ কাৰণে ফৰ্মুলা আছে যে দি কাৰেণ্ট ইন দ্য চাৰ্কিট ইজ I is equal to total EMF divided by total resistance total EMF কিমান আছিলে স্মল n টু কেপিটেল E আৰু total resistance আছিলে কেপিটেল R প্লাছ স্মল nr আৰু এই এক্সপ্ৰেছনটো হৈছে আমাৰ কাৰেণ্টৰ কাৰণে যেটো সাৰ্কিটটো আমাক দিয়া আছিল এটা আমি নেক্সট আইছো 12 নম্বৰ কোৱেশ্চনটো যেটো 15 চনত আহিছিল এট কোৱেশ্চনটো আছিল এস্টাবলিশ দি ফলোইং ৰিলেশন ফৰ ড্ৰিপ ভেলোচিটি vd suffix d is equal to small e into capital E tau divided by m where symbols have their usual meaning vd drip velocity asile small e to electron charge to capital electric field m to asile mass of electron আৰু tau to asile jo relaxation time to 15 চনত আহিছিল এক্সপ্ৰেছন এৰা এনসাৰটো এনা কোৱাম এটা আমি কি গমছ যে metals have a large number of free electrons in the absence of any electric field these electrons are in a state of continuous random motion due to thermal energy so their average velocity is 0 random velocity যিকোনো ডাইৰেকশনত যাব পাৰে গতিকে average velocity এটা 0 হ'ব ধৰিলো আছে if vector u1 u2 u up to un are the random velocities of capital N free electrons then average velocity of electrons will be average velocity capital E হলেছো গতিকে u1 u2 গটিকেটা প্লাস হ'ব u1 plus u2 plus up to un আৰু ডিভাইডেড বাই কিমানটা আছিল আমি n টা ফ্ৰী ইলেক্ট্ৰন কান লৈছিলো ডিভাইডেড বাই n আৰু ইহতৰ ভেলোচিটি কিমান হ'ব ইনিশিয়াল ভেলোচিটি 0 এভাৰেজ ভেলোচিটি is equal to 0 আৰু নেক্সট আমাৰ কি আছে যে in the presence of an electric field capital E electric field এখন আমি এপ্লাই কৰিছো each electron experiences a force F is equal to minus QE Q10 আমাৰ small e into capital E আহিব in the opposite direction of capital E and undergoes an acceleration vector E is given by গতিকে acceleration A is equal to F is equal to ma হেতু ফৰ্মুলা পা আহিছে গতিকে A is equal to force divided by m এটা আমাৰ ফোর্সটো কিমান আছিল আমি F is equal to minus F is equal to QE পাও গতিকে এই কিউটা স্মল ই আহিব আৰু অপোজিট যেটো এটো গতিকে আমাক কিমান আহিব গটো মাইনাস স্মল ই ইনটু ক্যাপিটাল ই ডিভাইডেড বাই m if an electron having random thermal velocity vector u1 and accelerates for time tau 1 before it suffers next collision then it will attain a velocity তেতিয়ালে v is equal to u plus a টি ফৰ্মুলা আছিল আমাৰ গতিকে v1 is equal to u1 plus a tau 1 acceleration তো একে পাবো এখন ফিল্ডে আছে সিমিলারলি গতিকে আমাৰ n টা ইলেক্ট্ৰন আছিল প্ৰত্যেক কান দিছো v2 কানে u2 plus a tau 2 আৰু আপ টু vn কানে vn is equal to un plus a tau n এইখিনিলৈকে আহি গৈছে তেতিয়ালে আমাৰ কি হ'ব then the average velocity vd of all the n electrons will vd is equal to আমাৰ v1 plus v2 plus v3 up to vn লৈকে আহিব divided by n এটা আমি v1 ৰ কাৰণে v is equal to u plus a টি ফৰ্মুলা পৰা আমি যেটা পাইছিলো গতিকে v1 ৰ ঠাইত u1 plus a tau 1 ইভেলটো বহাইছো v2 to একে up to vn লৈকে বহাই দিলো আমি এত কি কৰিছো যে u1 u2 u3 up to un এটো এটা পাৰ্ট কৰি লৈছো divided by n আৰু বাকি থাকিলে কিমান a tau 1 plus tau 2 plus tau n divided by n এটা পাৰ্ট কৰিছো আমি অলৰেডি আমি কি কৈছিলো যে u1 plus u2 যেটো এভাৰেজ ভেলোচিটি আছিল এই পাৰ্ট আমি 0 পাইছিলো তাৰ কাৰণে আমি 0 পুট কৰি দিলো আৰু বাকি থাকিলে কিমান a into tau 1 plus tau 2 up to tau n divided by n এটো আমি tau বুলি লৈছো where tau is equal to এটো তেতিয়ালে আমাৰ কি হ'ব the velocity gained by an electron during this time is তেতিয়া vd is equal to কিমান পালো গৈ a into tau পালো তেতিয়ালে আমি যেটি ইকুৱেচন আছিল ফাৰ্স্ট ইকুৱেচন টু ফ্ৰম ইকুৱেচন 1 ত আমাৰ কিমান আছিল vd is equal to a into tau আছিল গতিকে a টো আছিল কিমা এসিলাৰেশন গতিকে এসিলাৰেশন আমি কিমান পাইছিলো মাইনাস e ক্যাপিটাল E ডিভাইডেড বাই m into আৰু যেটো tau থাকিলে into tau আৰু এই এক্সপ্ৰেছনটোকে আমাক উলিয়াব দিছিলে এটা আমি 10 নম্বৰ কোৱেশ্চনটো আইছো এটো 15 চনতে আইছিলে numerical problem হয় a copper wire is stretched so as to increase its length by 0.2% calculate the percentage change in the resistance of the wire
আৰু একটা কোৱেশ্যন এটো অৰ দি পিন দিছিলে যে এ 100 watt heater coil is rated 200 volt find the resistance of the coil এটো 15 চনতে আহিছে এই প্ৰবলেমটো আমি আনসাৰ এনেকৈ কৰিছো ধৰি লৈছো let the length of the copper wire is equal to L আছিলে আৰু কপাৰ ৱায়াৰডাল আমি ষ্ট্ৰেচ কৰি দিছিলো 0.2% কে গতিকে নিউ লেংথটো কিমান হ'ব L ড্যাশ ধৰি লৈছো গতিকে L ড্যাশ is equal to L plus 0.2% of L থাকিলে 0.2% to 0.2 by 100 into L গতিকে আমি L dash is equal to 100 ইয়ালত কৰি ললো 100.2 L divided by 100 by L dash by L is equal to এটো ভ্যালু আহিলে এখিনি কাম হৈ গল যেটো আমাৰ ৰেজিস্ট্যান্সৰ কথা হদিছিলে গতিকে আমি জানো যে ৰেজিস্ট্যান্স অফ এ ওয়্যাৰ is equal to R is equal to rho L by A resistance of a wire is equal to R rho L by A আৰু যেহেতু আমাৰ কি হৈছিলে যে as the wire is stretched তাঁডাল আমি টানি পিন দীঘল কৰি দিছিলো গতিকে দীঘল কৰি দিলে আমাৰ কি হয় যে ভলিউমটো সদায় ফিক্স থাকিব as the wire stretches its volume remain constant that means v1 is equal to v1 মানে v1 হৈছে ভলিউম বিফৰ ষ্ট্ৰেচিং আৰু v1 টো হৈছে আফটাৰ ষ্ট্ৰেচিং তেতিয়ালে v1 is equal আমি কি পাইছিলো গতিকে আমাৰ চেঞ্জ হৈছে কিহত এৰিয়াটাৰ লেংথত হ'ব ভলিউমটো একে থাকিব গতিকে এৰিয়া ইনটু লেংথ AL আৰু ষ্ট্ৰেচ কৰাৰ পিছত আমি ধৰি ললো যে এৰিয়াটো A1 হৈ গল এৰিয়া ক্ৰছ সেকশন থাকিব আৰু v1 ৰ কাৰণে আমি যেটো লেংথটো বাঢ়ি গৈছিলে গতিকে L1 ললো তাতে আমি ৰেশিওটা লৈছো A by A dash is equal to L dash by L আহি গৈছে গতিকে আমাৰ এতিয়া ৰেজিস্ট্যান্সটো কিমান চেঞ্জ হ'ব আমি নতুন ৰেজিস্ট্যান্স ধৰি লৈছো R dash গতিকে R dash by R is equal কিমান হ'ব R dash ৰ কাৰণে rho L dash by A dash আৰু ডিভাইডেড বাই R ৰ কাৰণে rho L by A ইয়াত rho কেনসেল যাব ৰেজিস্টিভিটি সেম মেটেৰিয়েল একেডাল তাৰে গতিকে আমাৰ কি থাকিলে গৈ R dash by R is equal to L dash by L into A by A dash এটো ফৰ্মুলাত আহি গৈছি গল গতিকে এক্সপ্ৰেছনটো আমি দেখিলো আমি অলৰেডি আমি পাইছিলো যে A by A dash is equal to L dash by L এটা আমি উলিয়াই লৈছিলো ভলিউমৰ কাৰণে গতিকে এই ভ্যালুটো আহি পিনি আমি পুট কৰি দিছো A ঠাইত A dash by L dash by L গতিকে L dash by L is equal to কি ইয়াৰ হোল স্কয়াৰ হৈ গল গতিকে আমি পালোগৈ কিমান এটো হোল স্কয়াৰ কৰিলে ভ্যালুটো বহুৱাই দিছো পুট কৰি দিয়াৰ লগে লগে এপ্ৰক্সিমেটলি 1.004 R dash by R আহিলে ভ্যালুটো যেটো আমাক কোৱেশ্যনটো সুধিছিলে যে পাৰ্সেন্টেজ এৰৰ পাৰ্সেন্টেজ চেঞ্জটো সুধিছে গতিকে পাৰ্সেন্টেজ চেঞ্জ হ'ব কাৰণে কিমান হ'ব গতিকে R dash minus R divided by R into 100 আমি যেটো R dash by R ৰ ভ্যালুটো আছে গতিকে R টো R by R dash কৰি দিলো আৰু R by R কৰিলে মানে 1 হ'ব এটো পাৰ্ট আহি গল into 100 আৰু R dash by R ৰ ভ্যালুটো বহালো 1.004 minus 1 into 100 আমি পালোগৈ কিমান এটো 0.004 into 100 আহিলে 0.4% এই কোৱেশ্যনটোৰ লগত এটা আৰু এটা নিউমেৰিকেল প্ৰবলেম অৰ বুলি কৈ দিছিলে গতিকে সেই কোৱেশ্যনটো কৰিব লৈছো given power of heater coilত পাৱাৰ অফ কিমান দিছিলে যে 100 watt বুলি কৈছিলে that means P is equal to 100 watt আৰু তাতে দি দিছিলে যে ৰেটেড ভল্টেজটো আমাৰ দিছিলে 200 volt V is equal to 200 volt গতিকে পাৱাৰ is equal to আমি কেন পাইছিলো পাৱাৰ is equal to P is equal to V square by R where R is the resistance of the coil গতিকে আমাৰ ৰেজিস্ট্যান্সৰ কথা দিছে গতিকে আমি R is equal to কিমান V square by P হল গৈ এফালে R টো গুছি গল P টো তলে গুছি আহিলে গতিকে V square ছিল 200 গতে 200 into 200 divided by 100 আমি কিমান পালো গৈ R is equal to 400 ohm এটা আমি নেক্সট কোৱেশ্যনটো লাইছো 14 নম্বৰটো আছিল 14 নম্বৰ কোৱেশ্যন দিছিলে যে draw the circuit diagram of potentiometer to compare the EMF of two cells and briefly describe the procedure 15 চনত আসলতে এই কোৱেশ্যনটো কোৱেশ্যন বেংকৰ 16 নম্বৰটো আছে কোৱেশ্যন নম্বৰ 42 আছে আৰু এটো শৰ্ট টাইপ কোৱেশ্যনৰ 1b টো আছিল আমি অলৰেডি এই কোৱেশ্যনটো আমি কৰি দিছো এটো আগৰ ভিডিওটোত আছে এটো কাৰণ এটো 12 চন 16 চন 20 চন আৰু 12 চনটো আহিছিল এটো কৰা আছে গতিকে আমি নেক্সট কোৱেশ্যনটো লৈ গুছি গৈছো এই কোৱেশ্যনটো চাবৰ কাৰণে আগৰ ভিডিওটো চালে হ'ব 15 নম্বৰটো লাইছো to draw the circuit diagram of a potentiometer to determine the internal resistance of a cell and briefly describe the procedure এটো 15 চনত আহিছে আৰু এই কোৱেশ্যনটো এনসাৰটো অলপ দীঘল হ'ব এটো এনেকৈ কৰিব লাগিব প্ৰথমে আমি এটা ডায়াগ্ৰাম আঁকিব লাগিব ডায়াগ্ৰামটো আৰু এই ডায়াগ্ৰামটোত আমাক কৈছিলে যে
internal resistance of a cell and briefly describe the procedure. Cell eta internal resistance lage. Gotike amar jitu cell ase, e cell to etu E. Ekhon ase potentiometer, etu rheostat, K1 to sabi eta battery choli thibo kan lagibo, etu ase battery. Aru ami ei EMF E ইয়াৰ internal resistance level লিব আমাক এটা resistance box থাকিব ইয়াত K2 এটো চাবি K1 ও চাবি galvanometer থাকিব আৰু galvanometer পৰা আহি পিনি এটা জকি থাকিব J ফিগাৰটো এনেকৈ ড্ৰ কৰি ল'ব লাগিব এটা আমি লিখা কথাখিনি এনেকৈ লিখিম as shown in the figure the positive terminal of the cell of EMF E whose internal resistance smaller is to be measured is connected to the end A of the potentiometer wire and its negative terminal to a galvanometer G and jockey J. A resistance box RB is connected across the cell through a key K2. Figure out ase. I mean next কি কৰিব লাগিব K2 আমি K1 key to আমি close কৰি দিম K2 to open কৰিম প্ৰথম closing the key K1 when K2 is open if L1 be the balancing length of the wire and if K is the potential gradient then EMF of the cell will be E is equal to K into L1 next আমি কি কৰিম similarly closing the key K2 if L2 is the balancing length then the terminal potential difference V2 of the cell V is equal to K into L2 এটা আমি ৰেশিও কেটা লৈছো therefore E by V is epsilon by V is equal to E by V কৈ দিছো L1 by L2 এটা আমাক যেহেতু উঠিছে কি internal resistance কথা আছিল let small r be the internal resistance of the cell if current I flows through cell when it is shunted with resistance R then Ohm's law we get আমি V is equal to IR formula আগতে পাইছো V is equal to IR আৰু যেটো আমাৰ EMF আছিলে E is equal to I into R কিন্তু তাৰ resistance to small r was internal resistance গতিকে E is equal to I plus capital R plus small r গতিকে আমি এই ওপৰ যেটো ফৰ্মুলা আছিলে তাতে বসি E by V is equal to এটা ভ্যালু কিটা পুট কৰি দিছো I to cancel হৈ যাব গতিকে ওপৰত থাকিলে R plus R divided by capital R is equal to L1 by L2 বা R আমি ডিভাইড কৰি দিছো সিম্পলিফাই কৰিছো R is equal to 1 থাকিলে small r by capital R is equal to L1 by L2 আমি নেক্সট আমি কি কৈছো small r by capital R is equal to 1 দি ফালে গুচি গল গৈ L1 by L2 ফালে গুচি আহিলে L1 minus L2 divided by L2 আহিলে R by R আৰু আমাক যেটো internal resistance small r টো লাগে গতিকে small r is equal to capital R to L1 minus L2 divided by L2 এটো ইমানখিনি লাগে কৰিব লাগিব 16 নম্বৰ কোৱেশ্চনটো এই কোৱেশ্চনটো 16 চনত আহিছিলে you are given a potentiometer a rheostat 1 key a driving cell for potentiometer 1 galvanometer 2 cells of unknown EMF 1 two-way key and some connecting wires using all those given draw a circuit diagram for finding ratio of EMF of the two cells এই কোৱেশ্চনটো আগৰ ভিডিওটোত কৰা আছে গতিকে আমি নেক্সট লৈ গৈছো 17 নম্বৰটো এই কোৱেশ্চনটো আহিছিলে a battery of EMF 12 volt and internal resistance 1 ohm is used to send a current through a potentiometer wire of length 200 cm and resistance 4 ohm what length of the wire will be required to balance a cell of EMF 1.08 volt 16 চনত আহিছে কোৱেশ্চনটো এটা নিউমেৰিকেল প্ৰবলেম হয় এটো নিউমেৰিকেল প্ৰবলেম কৰিব কাৰণে আমি এটা ডায়াগ্ৰাম ড্ৰ কৰি লৈছো ডায়াগ্ৰামটো এটা কোৱা ইয়াত আমাক অলৰেডি কৈ দিছিলে যে 2 ভোল্ট EMF বেটাৰি এটা আছিল 2 ভোল্ট আৰু ইয়াৰ ইন্টাৰনেল ৰেজিস্ট্যান্স টো 1 ওহম আছিল আৰু ইয়াৰ মাজেদি কাৰেন্ট আমাৰ ফ্লো হৈছিল I এটা বেটাৰি আছিল যেটো 1.08 ভোল্ট ইয়াৰ কাৰণে আমাৰ যেটো ব্যালেন্সিং পইণ্ট x এটো আমাক লাগে এই পইণ্টটো লাগে তেতিয়া আমি প্ৰথমে কি কৈছো ডায়াগ্ৰামটো ড্ৰ কৰাৰ পিছত যে we have current I is equal to voltage divided by resistance V is equal to ফৰ্মুলা পাইছে voltage তো মই কিমান আছে 2 ভোল্ট দিয়া আছে গতিকে 2 ৰেজিস্ট্যান্স তে ৰেজিস্ট্যান্স বুলি ক'লে আমাৰ দুটা আছে ৰেজিস্ট্যান্স এটা আছে ওয়্যাৰডালৰ ৰেজিস্ট্যান্স আৰু এটা আছে EMF টোৰ
ইণ্টাৰনেল ৰেজিষ্টেন্স গতিকে R wire plus R ইণ্টাৰনেল ৰেজিষ্টেন্স গতিকে আমাক কৈ দিছিলে যে ৱায়াৰডালৰ ৰেজিষ্টেন্স আছিলে কিমান 4 ওম বুলি কুৱেশ্যনটোত গতিকে 4 প্লাছ ইণ্টাৰনেল ৰেজিষ্টেন্স 1 ওম আছিলে গতিকে 1 2/5 that means 0.4 এম্পিয়াৰ আহিলে এইখিনিলৈকে আমাৰ ঠিকে আছে নেক্সট আহিলে কি ভল্টেজ এক্ৰছ পইণ্ট AC আমাক ইয়াত ভল্টেজ কিমান ড্ৰপ হৈছে AC গতিকে V = I * RAC গতিকে A পৰা C ভিতৰত কিমান ৰেজিষ্টেন্স আছে আমাক এটো লাগিব এটো গতিকে আমি এটা ৰেজিষ্টেন্স উলিয়াব লাগিব গতিকে নাও ৰেজিষ্টেন্স অফ লেংথ AC ধৰি লৈছো AC তো আমাৰ লেংথটো কিমান আছিল এটো x গতিকে এই x লেংথত আমাৰ কিমান ৰেজিষ্টেন্স হ'ব যেহেতু আমাৰ 200 মিটাৰ যিডাল ওয়্যাৰ আছিলে 200 মিটাৰ ওয়্যাৰৰ যেটো ৰেজিষ্টেন্স আছিলে 4 আছিলে 4 ওম আছিলে কুৱেশ্যনটো দিয়া আছে গতিকে x ডিসটেন্সত কিমান হ'ব 4 divided by 200 into x গতিকে আমি ৰেজিষ্টেন্সটো RAC কিমান পালো 4/200 that means x by 50 ওম এই পাৰ্টৰ ৰেজিষ্টেন্সটো আমাৰ ইমান আছে আৰু আমি অলৰেডি আমি কি কৰিলো কাৰেণ্টটো কিমান ফ্লো হৈছে আমি উলিয়াই ললো গতিকে therefore VAC is equal to কিমান আছিলে এটা আমি কাক ব্যালেন্স কৰিব লাগিব 1.08 ভোল্টক কৰিব লাগিব আৰু তাৰ কাৰণে ডিসটেন্স কিমান আছে x VAC is equal to V is equal to IR গতিকে I into RAC ভ্যালু কিটা পুট কৰি দিলো V পুট কৰিলো ইয়াত কৰিলো আমাক এটা x টো আছে আমাৰ লেংথ আমাক যেটো উলিয়াবলৈ কৈছে গতিকে x is equal to আমি সিম্পলিফাই কৰাৰ পিছত সিম্পলিফিকেশন কৰি দিলো আমি কিমান পালোগৈ 135 সেন্টিমিটাৰ আৰু মিটাৰলৈ কনভাৰ্ট কৰিলে কিমান হ'বগৈ 1.35 মিটাৰ এবাৰ আইছো 18 নম্বৰ কুৱেশ্যনটোলৈ এই কুৱেশ্যনটো আছিলে compare the amount of heat developed in three similar wires having length in the ratio 1:5:8 and ready 1:2:3 when joined in parallel এটো 16 চনত আছে ইকুৱেশ্যনটো এটো এনসাৰটো আমি লিখিছো আমি ডায়াগ্ৰামটো ড্ৰ কৰিছো যে আমি ওয়্যাৰ তিনডাল কৈছিলে গতিকে এটো 1 2 3 1 2 3 আৰু প্যাৰেলালি আমাক কৰাছিলে গতিকে ভোল্টেজটো মাজত V টো ডেভেলপ হ'ব সেম ভোল্টেজ গোটেইডাল ওয়্যাৰ থাকিব 1 2 3 তেতিয়া আমাক কৈছিলে যে আমাক কিমান হিট ডেভেলপ হ'ব কৈছিলে গতিকে we know that heat produced is equal to AC is equal to power into time P into T আকৌ পাৱাৰটো কিমান আছিল পাৱাৰ is equal to V²/R ফৰ্মুলা মতে V²/R into T এতিয়া আমাৰ ইয়াত আছে কি ৰেজিষ্টেন্সটো again resistance R is equal to rho L divided by A আৰু এটো আমাৰ এৰিয়া আছিল এৰিয়া ক্ৰস সেকশন গতিকে ওয়াৰ্ড লকান আমাৰ কি হ'ব rho L divided by pi R²। তেতিয়া হলে হিট কিমান ডেভেলপ হ'ব গতিকে V² into আমি V²/R আছিল ফৰ্মুলাটোত V²/R আছিল গতিকে আমি পুট কৰি দিছো V² থাকিলে V² R ভ্যালুটো আমি পুট কৰি দিছো rho L divided by pi R² বা AC is equal to আমাক কিমান হ'লগৈ V² into T rho L into pi R²। ইয়াত আমাক মন কৰিবলগীয়া কথাটো আছে here V voltage rho and time are same for the three wires একেডাল মেটেৰিয়েলৰ আছিলে সিমিলাৰ ওয়্যাৰ বুলি কৈছিলে গতিকে তাৰ ৰেজিষ্টিভিটি একে ভোল্টেজটো আমি সেম সিৰিজত আছে গতিকে প্যাৰেলেলত আছে গতিকে ভোল্টেজটো সেম আৰু টাইমটো সেম গতিকে আমাৰ হিট produced in a wire গতিকে কিমান হিট প্ৰডিউস হৈছে হেতু প্ৰপৰ্শনাল হ'ব কাৰ লগত এটা আমাৰ থাকিলে কিমান ওপৰেটো R² আছিল বাকি থাকি গৈছিলে L গতিকে R² divided by L গতিকে আমাৰ তিনডাল ওয়্যাৰ গতিকে আমি হেতৰ ৰেশিও উলিয়াব লাগিব কম্পেয়াৰ কৰিবলৈ কৈছিলে গতিকে H1:2 H2 into H3 এইটা লৈ লৈছো গতিকে আমি ওপৰত থাকিলে কিমান এৰিয়া ক্ৰস সেকশন R² আছিল গতিকে ৰেডিয়াসটো দিয়া আছিল 1:2:3 গতিকে 1² আৰু L ৰ ভ্যালুটো আমাৰ 1 আছিল অলৰেডি দি দিছিল 1:5:8 গতিকে 1 আৰু নেক্সট আছিল 2² divided by 5 3² 8 এটো আহিলে গতিকে আমাৰ কিমান আহিলে গৈ 1:4/5:9/8 আৰু আমি এলচিএম লৈ কমন লৈ পিনি H1:2 H2 H3 কিমান পালো গৈ এটো 40:32:45 আৰু এনসাৰটো এটো ইমানতে হেক কৰিব আমি নেক্সট আইছো 19 নম্বৰ কুৱেশ্যনটো লৈ এই কুৱেশ্যনটো আছিল ইন দা সার্কিট গিভেন বিলো
Find the potential difference between A and B. এইটো আমাৰ ডায়াগ্ৰামটো দিয়া আছিলে 16 চনত আহিছে 12 ভোল্ট দিয়া আছে 6 ভোল্ট ইন্টাৰনাল ৰেজিস্ট্যান্স 0.2 ওম 0.1 ওম আৰু এক্সটাৰ্নাল ৰেজিস্ট্যান্স 3.7 ওম পইণ্টটো আছে A আৰু B potential difference লাগে A আৰু B মাজত আৰু এই কোৱেশ্যনটোত আমি ডায়াগ্ৰামটো দিয়া আছিল এটো কোৱেশ্যনটোত আমি হলো লিখি লৈছো ইয়াতে we know that current is equal to I is equal to total EMF divided by total resistance এটা total EMF কিমান আছিল গতিকে 12 ভোল্ট আৰু 6 ভোল্ট আছিল এটা total 12 plus 6 আৰু আমাৰ যেটো ৰেজিস্ট্যান্স total resistance যেটো এক্সটাৰ্নাল আছিল 3.7 ইন্টাৰনাল ৰেজিস্ট্যান্স এটা আছিল 0.2 আৰু 0.1 গতিকে এটা প্লাস হ'ব সিৰিজত আছে গতিকে আহিলে কিমান এটো 3.7 0.3 আহিলে গতিকে 4 গতিকে 18/4 আৰু এটা আমি 2 গুণ 4 2 গুণ 18 গতিকে 9/2 এম্পিয়াৰ আহিলে আমাক কাৰেন্টটো পাই গলো এটা আমাক কৈছিলে কি যে পটেনশিয়াল ডিফাৰেন্স লাগে কামত A আৰু B মাজত গতিকে পটেনশিয়াল ডিফাৰেন্স বিটুইন A and B VAB লিখিছো VAB গতিকে আমাৰ কিমান হ'ব E1 সেলৰ পৰা যেটো ইন্টাৰনাল ৰেজিস্ট্যান্সৰ কাৰণে ভোল্টেজ ড্ৰপ হৈছে হেতু আমাক লাগিব গতিকে E1 minus I into R internal that means VA minus VB is equal to E1 ৰ কাৰণে 12 ভোল্ট দিটো দিয়া আছিল I ভ্যালুটো আমি 9/2 পাইছো আৰু যেটো R internal আছিল ইয়াৰ কাৰণে 0.2 আছিল আৰু ভ্যালু কিটা আমি পুট কৰি দিছো 2 এ কাটিলে 0.2 0.1 আহিলে গতিকে 9.9 হল গৈ 12 বা 0.9 গুছি গলে VAB is equal to 11.1 ভোল্ট হ'ব নেক্সট কোৱেশ্যনটো আইছো এই কোৱেশ্যনটো 16 চনত আইছিলে state and explain Kirchhoff's second law of electricity state কৰিবলৈ কৈছে আৰু লগতে explain কৰিবলৈ কৈছে এনসাৰটো আমি এনেকৈ লিখিম Kirchhoff's second law or loop rule around any closed loop of a network the algebraic sum of changes in potential must be 0 or the algebraic sum of the EMF in any loop of a circuit is equal to the sum of the products of currents and resistances in it. Mathematically, summation of del V is equal to 0 or summation of E is equal to summation of IR. It was our statement. It is our explanation. যেটা মই এক্সপ্লেইন কৰিবলৈ কৈছিলে তাৰ কাৰণে আমি এটা ডায়াগ্ৰামটো ড্ৰ কৰি লৈছো দুটা সেল আছে E1 E2 ইয়াৰ পৰা কাৰেন্ট ওলাই গৈছে ইয়াত I1 আৰু ইয়াৰ পৰা I2 ওলাই গুছি গৈছে আৰু দুটা গৈ পিনি এটো ইয়াত I1 plus I2 কে প্লাস হৈ পিনি R3 মাজদি গুছি গৈছে এটা আমি কৈছো কি যে let us consider this circuit as shown in a figure traversing in the clockwise direction around the loop ABCFA we find it আমি লুপটোত ঘুৰিছো যে E1 minus E2 ডাইৰেকশন আহিছে E1 minus E2 is equal to I1 R1 minus I2 R2 minus কি কাৰণে আহিছে যেটো অপোজিট ডাইৰেকশনত কাৰেন্টটো পাস হৈছে বুলি ধৰিছো similarly applying Kirchhoff's second rule to mesh CDF we get এটো লুপত তেতিয়া আমাৰ কিমান হ'ব E2 is equal to এটা সেলে আসলে E2 গতিকে I2 into R2 কারেন্ট এফলে গুছি গৈছে প্লাস এফলে কারেন্ট প্লাস আছিল I1 plus I2 into R3 এটো আহিব এটা আমাৰ এক্সপ্লেনেশনটো যেটো summation of E is equal to summation of IR it is also called Kirchhoff voltage law KVL this law is based on the law of conservation of energy আৰু এটো आंसर ইমানখিনতে হ'ব আমি কোৱেশ্চন নম্বৰ 21 লাইছো in the circuit given below find the current through 10 ohm 16 চন আছে এটা সার্কিট দিয়া আছে সার্কিটটা মানে কে দিয়া আছে 10 ভোল্ট 10 ওম প্লাস 6 ভোল্ট আছে 20 ওম 15 ভোল্ট আছে 30 ওম এই নিউমেৰিকেল প্ৰবলেমটো আমি কৰিবলৈ সহজ হ'ব কাৰণে যেটা আমাৰ ডায়াগ্ৰাম দিয়া আছিল কোৱেশ্চনটোত আমি তাক আকো আঁকি লৈছো নেকে আৰু আমি ইয়াত কি কৈছো ইয়াত এই পইণ্টত আমি এটো 1 এই পইণ্টক আমি 2 আৰু এটো 3 আৰু যেত পইণ্টত মেচ হৈছে গতিটা লগ লাগিছে হেতত আমি 0 দি লৈছো আমি টাৰ্মিনাল কিটা লিখিছো এনেকে the distribution of current for a given network is given below আৰু আমাৰ 10 ওহমৰ ৰেজিস্ট্যান্স মাজে বিচাৰিছিলে আমি ধৰি লৈছো যে কাৰেন্টটো I পাস হৈছিলে গতিকে এফলে I গৈছিলে আৰু এটো সাইডে
এই পাৰ্টত I1 কাৰেণ্ট গৈছে বুলি লৈছিলোঁ গতিকে বাকি থাকিলে I minus I1 হেতু 30 ওহম ৰেজিষ্টেন্সৰ মাজেদি পাৰ হৈ গৈছিলে আমি নেক্সটত কি কৰিলো আমি এক ডট কে দি পিনি এনেকে এটা আমি লুপ বনাই লৈছো এটো ক্লোজ সার্কিট লিখিছো আমি এনেকে যে এপ্লাইং Kirchhoff's second law to the loop 1021 এটো 1021 এই লুপটোত তেতিয়া আমি কি পাইছো যে 10 into I1 resistance into current plus 20 into I1 ইমান গুছি গিলে কারেন্টটো is equal to ইয়াত আসলে 10 গতিকে মাইনাস অপজিট ডাইরেকশন আহিব 10 minus 6 গতিকে আমরা কেনে লৈ গৈ এটো ইকুয়েশন পালো গৈ 10 I plus 20 I1 is equal to 4 ইমান ফল similarly from loop 0320 এটো লুপত তাৰ কাৰণে আমি কেন পালো গৈ 30 I minus I1 is equal to minus 20 I1 ভ্যালু কেটা পুট কৰি দিছো আৰু সেকেন্ড লুপটোত আহিলে minus 6 plus 15 আহিলে কিমান আমাৰ plus 9 30 minus 30 I1 minus 21 আৰু এটা আমি সিম্পলিফাই কৰিছো সিম্পলিফাই কৰাৰ পিছত আমি 30 I minus এটো আহিলে আমাৰ ভ্যালুটো ইকুয়েশন নম্বৰ 2 দিলো on solving equation 1 and 2 I is equal to 0.32 ampere আৰু সলিউশনটো আমি এনেকৈ কৰিছো তো ইয়াতে সাবস্টিটিউট কৰি দিছো I1 এর ভ্যালুটো পুট কৰাৰ পিছত আমি এটো পাইছো 0.329 so current through 10 ohm resistance is 0.3 ohm eto next question to jito 22 number question 16 হতজন আইছিলে question দিছে যে how is the changing electric field between the plates of a parallel plate capacitor during its charging related to the idea of displacement current to agor chapter question eto already kora ase test number disile a potentiometer wire AB has a length 0.5 meter and resistance 0.5 ohm as shown in the diagram it is connected with a cell of EMF 3 volt and a combination of resistance R is equal to S is equal to 5 ohm find the potential drop per unit length etu question 16 হতজন আহিছে আৰু ডায়াগ্রামটো হৈছে এটো এদিছে তো A B এটা আছে resistance তো নিকে দিছে আমি উলিয়াব লাগে find the potential drop per unit length of the wire ইয়াৰ আনসারটো এনেকুৱা হ'ব